আজি মই অহংকাৰত মত্ত হৈ তোমাৰ লগত যুদ্ধ কৰিবলৈ আহিলো। গতিকে মোক ক্ষমা কৰি দিব প্ৰভু, মোক ক্ষমা কৰি দিব। এতিয়া চাওক, সেই আঘাত হৈ পৰি থকা মুৰাসুৰৰ একমাত্ৰ কন্যা আছিল কাম্যৱতী, আৰু সেইদিনা কাম্যৱতী ঘৰত অকলশৰে আছিল। এই কথা কাম্যৱতী তোমার কি হল পিতা? এরা তোমার কি হল? পিতৃ খামতি ধরে
মোক জন্ম দিয়ে তুমি স্বৰ্গে চলি গলা আৰু আজি পিতাই মোক এৰি যাবলৈ ওলাইছে মা মাতৃৰ কথা কাম্যৱতীৰ মনত পৰিলা মা মা বুলি তাই মনৰ দুখে কাম্যৱতী কান্দি পেলাই শুন কৃষ্ণ কৃষ্ণক চাহিয়া মোক জন্ম দিয়ে মোৰ মাতৃ মৰি গল আৰু আজি তাই মোৰ পিতৃক বিনা দুখতে কাঢ়িবলৈ লাগিছে নাই নাই এয়া মই কেতিয়াও সহ্য নকৰিম এয়া মই কেতিয়াও সহ্য নকৰিম প্ৰতিশোধ ল'ম মই নিশ্চয় জানিম প্ৰতিশোধ ল'ম মই নিশ্চয় জানিম মাত্ৰ এক পাত বান মাৰি কৃষ্ণৰ লগতে সমগ্ৰ দেৱক নাশ কৰিম মোৰ হাতৰ পৰা তহঁতেই নিস্তাৰ নাপাবি মোৰ হাতৰ পৰা তহঁতেই নিস্তাৰ নাপাবি মহাক্ৰোধে কাম্যৱতী ধনু অৰ্জুন আনফালে আঘাত হৈ পৰি থকা কাম্যৱতীৰ পিতৃ মুৰা ঘূৰে কান্দি কান্দি বাছা কাম্যৱতী তই প্ৰভুৰ লগত যুদ্ধ নকৰিবি বাছা তই প্ৰভুৰ লগত যুদ্ধ নকৰিবি বাছা কান্দি কান্দি কন্যাৰে বাছা কাম্যৱতী নামাৰা
আজি মই